সকলকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। এটা নতুন কাম হাতত লবলৈ ওলাইছো। এই কামটোৰ বাবে আপোনাক সকলোৰে সহায় লাগিব, সকলোৰে সহায় জনালে আমি ভাল পাম। আমি দেখিছো যে আমাৰ ওচৰে পাজৰে যিসকলে কাপোৰ নাই, যিসকলে খাবলৈ নাপায় ট্ৰেইন লাইনত বা মন্দিৰৰ আশে পাশে বা ফুটপাথ সমূহত দেখিছো বহু মানুহ তেনেকে খাবলৈ নাপায়, পৰি থাকে, কাপোৰ পিন্ধিবলৈ তেওঁলোকে নাপায়। গতিকে এটা কথা মন কৰিব যে আমাৰ সকলোৰে ঘৰত পুৰণা যিসকল যিসমূহ কাপোৰ আছে সবৰে ঘৰতে থাকে নিশ্চয়, তো সেইবিলাক যদি আমি গোটাই পেলাই তেওঁলোকক যদি দিব পাৰোঁ নিশ্চয়কৈ তেওঁলোকৰ কিবা এটা সহায় হ'ব, তেওঁলোকৰ ভাল হ'ব। তো সেই কামটোকে আমি হাতত ল'বলৈ ওলাইছো। বৰ্তমান মোৰ ঘৰৰ পৰাই মই আৰম্ভ কৰিছো। মোৰ লগত মোৰ ভাইটি আছে ময়ূৰ, তেওঁৰ ময়ূৰ মিক্স আছামিজ ইউটিউব চেনেল আছে তেওঁৰ, চেনেলতো এই ভিডিঅ'টো দেখা পাব, মোৰ তাতো দেখা পাব। গতিকে আমি দুয়োৱে মিলি এটা পদক্ষেপ আৰম্ভ কৰিছো, আপোনালোকৰ সহায় লাগিব। গতিকে ভিডিঅ'টোলৈকে আগবাঢ়ো। তেওঁ আমি দুয়ো আমাৰ নিজৰ ঘৰৰ পৰা আৰম্ভ কৰিছো, নিজৰ ঘৰত যিখিনি অকণমান কাপোৰ আছে সেইখিনি লৈ আহিছো তেওঁলোকক দিবৰ কাৰণে। পৰৱৰ্তী পদক্ষেপসমূহত আপোনালোকৰ সহায় লৈ আমি আগবাঢ়ি যাম নিশ্চয়কৈ। গতিকে আহকচোন আমি ভিডিঅ'টোলৈকে আৰম্ভ আগবাঢ়ি সহযোগিতা লাগিব। গতিকে ভৱিষ্যতে অনাগত দিনত আপোনালোকৰ সহায় লৈ পেলাই আমি আৰু আগবাঢ়ি যাম বুলি আশা কৰিছো, আপোনালোকেও আমাক সহায় কৰিব। গতিকে এটা ভাল মেছেজ দিব বিচাৰিছো সকলোকে যে সকলোৰে ঘৰত যি ব্যৱহাৰ নকৰা পুৰণি কাপোৰ আছে সেইবোৰ পেলাই নিদি যিসকল অভাৱী মানুহ আছে তেওঁলোকক দিয়ক, তেওঁলোকেও তেওঁলোকৰ কামত আহক, এইখিনিয়ে ক'বলৈ বিচাৰিলোঁ। আশা কৰিলোঁ ভাল পালে, আমাৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আমাৰ দুয়োৰে এটা আমি কাম হাতত লৈছোঁ, গতিকে আশা কৰিছোঁ ভাল পাইছে। নমস্কাৰ। আকৌ এবাৰ কৈছোঁ, যদি আপোনালোকে আমাৰ যাত্ৰাত খোজ দিব বিচাৰে আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 7086208821। বা মোকো আপুনি কণ্টেক্ট কৰিব পাৰে 7002757638। এই দুইটা নম্বৰতে আপোনালোকে যদি অংশ ল'ব বিচাৰে কণ্টেক্ট কৰি অংশ ল'ব পাৰে। ধন্যবাদ। বিদায় লৈছোঁ। ধন্যবাদ। জয় আহোম।